Coklat. ये मैंने जो सोचा था वैसा ही चल रहा है। जलने वाले जलते रहो, अपना काम सही चल रहा है। और जलने वालों से एक बात कहनी है, जितना मर्जी जोर लगा लो, हमारी मेहनत हमेशा ऊपर रहनी है। ओ जुलियत আজি আইগেছো এখন জায়গা নাম কি খাদ্য লা না খাদ্য দে বাম খাদ্য দে আমরা আইগেছো জুলিয়া দেখছ না এই বড় হড়ু জুলি আইগেছি এই জায়গা দিব আইগেছি কি নাম আছে বড় শ্রী বাস্তব মালাকা আর তোমার নাম শ্রী বাস্তব মালাকা মানসু মানে নাম কি হ্যাঁ ইমাম ইমাম মালাকা দুনিয়া দে তোমার নাম সিনবা মালাকা ঠিক আছে কোথায় যা জুলি আইগেছি বর্তমান দে জুলিয়াত আমার পিছনে আমি বেমুখী গাম আৰু আজি বহা যোগান না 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 কালি পৰিনটো বহা যোগান নৰ বকিছন নিয়ম আছে এই নিয়ম ইনি পালন কৰিব দে গোটাই নিয়ম কৰি আছে আছে চলিয়া বৰিয়া দে সাৰেক বিয়া অ চলিয়াত ইয়া তোক যে বেম ফিৰি আছো ইয়া মই তোক যে মই পৰিচয় দিও আম কি কৈছন দে দাহ গো মোৰ নাম কি চকলেট ভাইয়া কি নাম চকলেট ভাইয়া অ বৰিয়া মোৰ নাম যদি চকলেট ভাইয়া তন্ত লাছ দেখি চকলেট দিম হা চকলেট ভাল পানে ঠিক আছে চকলেট দিম হা এনেক দিম এক হা বৰিয়া দুই সবে খেলি বেশি সব জায়গাতে কিন্তু আজি একবার তোমার নতুন উঠাব আর চকলেট হয় না নিয়ম তো মনে রাখবি হ্যাঁ উঠব উঠব বলে মো কম নিয়ম তো পালন করলি যদি উঠ বলি কথা যদি বহি যাবি কারণ কি হবো আউট সেইখিনি তোমাৰ জানাই হয়নে কিন্তু চকলেট কেতিয়া ল'ম জানা না তহঁতে যি থিয় হৈ আছা কিবা কাৰণত মই চকলেট বুলি কৈছোঁ তেতিয়া এই চকলেট ল'ব পাৰিবি কিবা তহঁতে বহি আছা মই চকলেট বুলি কওঁ তহঁতে চকলেট ল'বা আউট কি বুজিবলি হ'ব না ঠিক আছে আজি অলপমান উল্টা কৰি দিছোঁ তোক চলি নিয়মটো দেই চাই লওক বিৰুতি তহঁতে বৰ্তমান থিয় হৈ আছা হয়নে থিয় হৈ থাকিব আছা যি মই চকলেট বুলি কওঁ চকলেট ল'ব পাৰিবি হয়নে এক দুই তিনি ব এইবাৰ কাৰণে হাত দিয়া নাই কিন্তু এইবাৰ পাছি ভৰি যেনেকৈ দিয়া কিন্তু আউট হ'ব দেই ভৰি লছ বুলি আউট হ'ব কিন্তু উঠে বহাত যদি লছ সেইটো আউট দে ভৰি যদি আগবাঢ়ি দে তহঁতে আউট হ'ব এক দুই তিনি ব চকলেট কি কচোন বহি থকা পাছত চকলেট লোৱা নিয়ম নাই মনত আছে একবাৰ কাৰণে ৰেহাই দিছোঁ নহয় তোক ফুল চুলি কাৰণে নহয় তোক একবাৰ কাৰণে ৰেহাই দিছোঁ এক দুই তিনি ব চকলেট আউট তিনিটা আউট মাইনে আউট এইটো বাবু আউট এই বাবু আছে এইটো আউট দুই তিনি চকলেট ও নো কিয়া কি আছে কি আছে আউট কি হ'ল কি আউট চকলেট আছে এইবাৰ দুটা হা এক কুৰি বাচি এই যাওঁ হা বাবু দুটা বাচি এই যাওঁ এটা এটা বাচি মাইনে নাপালাকে ঠিক আছে অ মাইনে দুটা চকলেট দিছোঁ চলিয়াত বেমজি খেলা যি খেলো কেনে লাগিছে ভাল লাগিছে বেয়া লাগিছে ভাল লাগিছে না ঠিক আছে কালি আহিম না আৰু কালি আহিম নে নাহিম ঠিক আছে তহঁতৰ মজা আৰু কালি আহিম চলিয়াত আজি বাই বাই দেই